হেল্ল' ষ্টুডেণ্ট, আজি আমি ডিছকাছ কৰিম ক্লাছ ছেভেনৰ বিজ্ঞান বিষয়ৰ ষষ্ঠদশ অধ্যায় অৰণ্য আমাৰ জীৱনৰেখা। অৰণ্য আমাৰ জীৱনৰেখাৰ অনুশীলনীৰ প্ৰথম কুৱেশ্যনকেইটা চোৱা। খালী ঠাই পূৰ কৰা বুলি কৈছে, পতংগ, পখিলা, মৌমাখি আৰু চৰাই সপুষ্পক উদ্ভিদৰ দেশ সহায় কৰে, বংশবৃদ্ধিত সহায় কৰে। অৰণ্য হ'ল দেশ আৰু দেশৰ বিশুদ্ধিকাৰক, বায়ু আৰু মাটি। অৰণ্যৰ দেশ স্তৰটো সৰু গুল্ম আৰু ঘাঁহ বনেৰে গঠিত নিম্ন স্তৰটো। পচা পাত আৰু প্ৰাণীৰ বিষ্ঠাবোৰ অৰণ্যত দেশৰ বৃদ্ধি কৰে, পোষক দ্ৰব্যৰ। দুই নম্বৰ কুৱেশ্যনটো চোৱা, চমু উত্তৰ দিয়া। বিয়োজক কি? বিয়োজকবোৰ হ'ল কিছুমান অণুজীৱ যিবোৰে পচা উদ্ভিদৰ বা প্ৰাণীক হিমাচলৈ পৰিৱৰ্তিত কৰে। অৰণ্যৰ সামগ্ৰীৰ পৰা উৎপাদিত পাঁচবিধ বস্তুৰ নাম লিখা। আঠা, ধূনা, ঔষধ প্ৰস্তুত কৰিব পৰা উদ্ভিদ, জীৱন ধাৰণৰ বাবে প্ৰয়োজনীয় কাঠ আৰু বাঁহ ইত্যাদি। চন্দ্ৰতাফতী গছ ক'ত পোৱা যায়? গভীৰ অৰণ্যত। উৎপাদক কাক বোলে? স্বপোষী উদ্ভিদসমূহে খালুসংশ্লেষণৰ দ্বাৰা খাদ্য প্ৰস্তুত কৰে, বাকী সকলো প্ৰাণীয়ে এই উদ্ভিদৰ ওপৰত নিৰ্ভৰশীল, সেইবাবে স্বপোষী সেউজীয়া উদ্ভিদক উৎপাদক বুলি কোৱা হয়। তিনি নম্বৰ দীঘলীয়া উত্তৰ প্ৰশ্ন, অৰণ্যত বাস কৰা প্ৰাণীয়ে কেনেকৈ অৰণ্যখনৰ বৃদ্ধি আৰু পুনৰ্জীৱিত কৰাৰ ক্ষেত্ৰত সহায় কৰিব? কাৰণ অৰণ্যৰ মজিয়াত পৰি থকা জন্তুৰ মলৰ দমবোৰত বহুত কীট পতংগই বাসস্থান হিচাপে ব্যৱহাৰ কৰে। প্ৰাণীৰ বিষ্ঠাৰ পৰা ওলোৱা গুটিবোৰ ইয়াতে গজালি মেলে আৰু বৃদ্ধি হয়। এইদৰে প্ৰাণীবোৰে উদ্ভিদৰ গুটি বিস্তাৰিত কৰি অৰণ্যৰ বৃদ্ধিৰ লগতে বিভিন্ন প্ৰকাৰে পুনৰ্জীৱিত কৰাত সহায় কৰে। প্ৰাণীৰ পচা গোবৰে গছপুলি বাঢ়ি অহাত পোষক হিচাপে সহায় কৰে। অৰণ্যই কেনেদৰে বানপানী ৰোধ কৰে লিখা। অৰণ্যৰ মজিয়াৰ পানীভাগ প্ৰকৃতিয়ে নিজেই পোষক হিচাপে মাটিৰ ভিতৰলৈ নিগৰি সুমুৱাই যাবলৈ দিয়ে। গোটেই বছৰ জুৰি ভূগৰ্ভৰ জলপৃষ্ঠ অব্যাহত ৰখাত ই সহায় কৰে। অৰণ্যই কেৱল বানপানী নিয়ন্ত্ৰণতে সহায় কৰে এনে নহয়, ই নৈ বা জানত পানীৰ প্ৰৱাহ অব্যাহত ৰখাতো সহায় কৰে। বিয়োজক কি? দুবিধ বিয়োজকৰ নাম লিখা। অৰণ্যত সিহঁতে কি কৰে? বিয়োজকবোৰ হ'ল অণুজীৱ যিয়ে পচা উদ্ভিদ বা প্ৰাণীক হিমাচলৈ পৰিৱৰ্তিত কৰে। দুবিধ বিয়োজক হ'ল ভেঁকুৰ আৰু এবিধ হৈছে বেক্টেৰিয়া। অণুজীৱই হিউমাছ তৈয়াৰ কৰে আৰু মাটিৰ পৰা এই পোষক দ্ৰব্য উদ্ভিদৰ শিপাৰ দ্বাৰা শোষণ কৰি লয়। তাৰোপৰি অৰণ্যত যদি এটা প্ৰাণীৰ মৃত্যু ঘটে, তেতিয়া মৃত পানীটো খগুণ, কাউৰী, শিয়াল আৰু পোক পতংগবোৰৰ আহাৰ হয় আৰু অৱশিষ্টখিনি অণুজীৱই বিয়োজন ঘটাই মাটিৰ লগত মিহলি কৰি দিয়ে। অৰণ্যত কিয় সামগ্ৰীৰ অপচয় নহয় বুজাই লিখা। কাৰণ অৰণ্যত জীৱ বা অণুজীৱ বা ভেঁকুৰসমূহে তলসৰা পাত, মৃত জীৱ জন্তু বা উদ্ভিদৰ কলাসমূহ খায় আৰু পচাই পেলায় আৰু গ্ৰাহৰ ৰঙৰ হিমাচলৈ পৰিৱৰ্তন কৰে। তাৰোপৰি অৰণ্যত যদি কোনো প্ৰাণীৰ মৃত্যু ঘটে, তেতিয়া মৃত পানীটো খগুণ, কাউৰী, শিয়াল আৰু পোক পতংগৰ আহাৰ হয় আৰু অৱশিষ্টখিনি অণুজীৱই বিয়োজন ঘটাই মাটিৰ লগত মিহলি কৰি দিয়ে। এইদৰে পোষক দ্ৰব্যবোৰ চক্ৰাকাৰে চলি থাকে, গতিকে অৰণ্যত কোনো ধৰণৰ অপচয় নহয়। বায়ুমণ্ডলত অক্সিজেন আৰু কাৰ্বন ডাইঅক্সাইডৰ মাজত ক্ষমতা ৰক্ষা কৰাত অৰণ্যৰ ভূমিকা কি ব্যাখ্যা কৰা। সেউজীয়া উদ্ভিদে খালুসংশ্লেষণ প্ৰক্ৰিয়াৰ দ্বাৰা খাদ্য প্ৰস্তুত কৰে। এই প্ৰক্ৰিয়াত কাৰ্বন ডাইঅক্সাইড শোষণ কৰে আৰু অক্সিজেন এৰি দিয়ে। উদ্ভিদবোৰে প্ৰাণীৰ শ্বসনৰ বাবে অক্সিজেনৰ যোগান ধৰি সিহঁতক সহায় কৰে। উদ্ভিদসমূহে বায়ুমণ্ডলত অক্সিজেন আৰু কাৰ্বন ডাইঅক্সাইডৰ ক্ষমতাও ৰক্ষা কৰে, সেয়েহে অৰণ্যক সেউজীয়া হাওঁফাওঁ বুলি কোৱা হয়। অৰণ্যৰ সামগ্ৰীৰ পৰা উৎপাদিত পাঁচবিধ বস্তুৰ নাম লিখা। পাঁচবিধ বস্তুৰ নাম হ'ল আঠা, তেল, মছলা, কাঠ আৰু মৌ আদি। অৰণ্যত বিভিন্ন প্ৰকাৰৰ প্ৰাণী আৰু উদ্ভিদ থকাটো কিয় প্ৰয়োজনীয় বুজাই লিখা। সাধাৰণতে পৰিৱেশতন্ত্ৰত স্বপোষী, পৰপোষী আৰু মৃতপোষী আদি জীৱৰ দ্বাৰা গঠিত। স্বপোষী উদ্ভিদসমূহে খালুসংশ্লেষণৰ দ্বাৰা খাদ্য প্ৰস্তুত কৰে। পৰপোষী অৰ্থাৎ তৃণভোজী বা মাংসভোজী যিয়েই নহওক, সকলো প্ৰাণীয়ে খাদ্যৰ বাবে উদ্ভিদৰ ওপৰত নিৰ্ভৰশীল।
যিবিলাক জীৱই খাদ্য হিচাপে উদ্ভিদ গ্ৰহণ কৰে সেইবিলাকক অন্য জীৱই খায় আৰু পৰ্যায়ক্ৰমে প্ৰক্ৰিয়াটো চলি থাকে। উদাহৰণস্বৰূপে পতংগই ঘাঁহ খায়, পতংগক ভেকুলীয়ে খায়, ভেকুলীক খাপে, খাপক ঈগলে ভক্ষণ কৰে। যদি এটা শৃংখল ব্যাহত হয় তেনেহ'লে আন এটা শৃংখলৰ ওপৰত প্ৰভাৱ পৰিব। অৰণ্যৰ সকলোবোৰ অংশই পৰস্পৰৰ ওপৰত নিৰ্ভৰশীল। 4 নম্বৰ কুৱেশ্যনকেইটা চোৱা। তলৰ উক্তিবোৰ সত্যনে অসত্য লিখা। মাটিয়ে অৰণ্য বৃদ্ধি আৰু পুনৰ্জীৱিত কৰাত সহায় কৰে, সত্য। অৰণ্যই মাটিৰ খহনীয়া ৰোধ কৰে, সত্য। অৰণ্যৰ উদ্ভিদ আৰু প্ৰাণী এটাৰ ওপৰত আনটো নিৰ্ভৰশীল নহয়, অসত্য। অৰণ্যই জলবায়ু আৰু জলচক্ৰত প্ৰভাৱ পেলায়, সত্য। অনুজীৱই মৃত উদ্ভিদ আৰু প্ৰাণীৰ ওপৰত ক্ৰিয়া কৰি হিউমাছ প্ৰস্তুত কৰে, সত্য। এইখিনি আছিল তোমালোকৰ 6ষ্ঠ অধ্যায় অৰণ্য আমাৰ জীৱনৰেখাৰ কমপ্লিট কুৱেশ্যন এনচাৰ। থেংক ইউ।